দাদা সঁচাকৈ তুমি লাভ কৰিলা মনোগত নহলে কি সেই ৰক্ষা পাব ভগৱানকৰে আজি শুনতে অতয় হলো মই তলুকৰ ভিতরে ওরা ভাই যাও আমি দেবস্বর্গপুরে ইন্দ্র রহংকার ঘুরিয়ে মোহরি অমরাবতীপুর দৈত্য রাজ্য করিম স্থাপন দাদা অষ্টদাসের এমন দৈত্যর বিকল বাহিনী দাদা সকল প্রস্তুত হয়ে আছে আগে মাথো আপনার আদেশ ধন্য হয় অসংখ্য সময় তোমার বীরত্ব এদিকে এই মুহূর্ততে যুদ্ধ যাত্রা করু আমি স্বর্গ অভিমুখে পরাধ্বনি পুনর দৈত্যরাজ অম্বরাপুরর জয় দৈত্যরাজ অম্বরাপুরর জয় মহামহা বীরগণর তিনি ব্রহ্মবধর মহাপাপর ভাগী করুন অবশেষত কুলগুরু বশিষ্ঠ দেৱৰ নিৰ্দেশত ভগৱন্তৰ নাম উচ্চাৰণ কৰি এই মহাপাপৰ মই কৰিলো প্ৰায়শ্চিত্ত দেবরাজ ক্ষান্ত হোক দেবরাজ কি হোক কিবা হেতু এনেদৰে ভয়ত আতংকৈ প্ৰৱেশ কৰিলে আজি এই অযোধ্য ৰাজ্য সৃষ্টিৰ আতংক নাম তাৰ সম্পৰাস হয় ৰাজু বিনা দোষত স্বৰ্গ ৰাজ্য পৰিআক্ৰমণ হামৰ সময় সমগ্ৰ দেৱতাক বিতাড়িত কৰিলে কি স্বৰ্গৰ পৰা ধ্বংস করে দৈত্য শক্তি অলপি বলবে আপনি দেবতাকে করক উদ্ধার ইন্দ্রাণী খসি আসি নির্যাতিতা সেই সম্পরা
দেৱগণে পঢ়িছো আজি চৰণে তোমাৰ। ক্ষান্ত হওক দিকপাল, ক্ষান্ত হওক দেৱেন্দ্ৰ। বুজিছো এইবাৰ বলে বলিয়ান হৈ জগতত আতংকৰ সৃষ্টি কৰিছে দেই অবুধ দৈত্যই। আৰু নাৰী নিৰ্যাতন এই দশৰথে কদাপিতো নকৰে সহ্য। বলক দেৱৰাজ, ওলাল দশৰথ আজি দেৱতাৰ সহায়ৰ বাবে। বধ কৰি সেই দুৰন্ত দৈত্যক স্বৰ্গৰাজ্য আমি কৰিম উদ্ধাৰ। পলই যোৱা ইন্দ্ৰাণী হসি শ্বশুৰাতি কোন বিদ্যমান তোমাৰ সন্মুখ। অমৰাৱতী কৰি আক্ৰমণ ভংগ কৰিছ দেউতাৰ শান্তি। কিবা দুখে অপৰাধী দেউতা আজি। নাই, অপরাধী নোহোৱা তুমি, অপরাধী আজি দেৱতা। দৈত্যৰ পাশৰ নানান চালনা কৰি অমিত পানৰ পৰা বঞ্চিত কৰি স্বৰ্গ সুখৰ পৰা অকলেই ইতিহাস গঢ়িছে দেৱতাই। তাৰেই অতি পুৰস্কাৰ প্ৰদানিছে এই দৈত্যপতি অম্বৰাসুৰে। তোমাৰ হেন সুন্দৰী নাৰীৰ লগত তৰ্ক যুদ্ধই শোভা নকৰে। আহা দেৱী, এই অম্বৰাসুৰৰ হৃদয়ৰ শূন্য স্থানত গৰাহী পূৰণ। লজ্জা তোৰ নাই নে সমুলি? লজ্জা তোমাৰ হেন দেখিলে সুন্দৰী নাৰী লজ্জা অহংকাৰ অন্তৰৰ পৰা দূৰ হৈ যায়। আহা দেৱী, কামা নলে দগ্ধ আজি দৈত্যৰ জীৱন। এটিবাৰ দিয়া মোক অনাৰ্যকৰ পাব বিচাৰ ইন্দ্ৰাণী হসি। তোৰ সেই পপিয়া মুখত মই শতবাৰ কৰ্পদাঘাত অপদাঘাত কৰো। মোৰে মুখত তোৰ এই মুখত তোমাৰ পতাঘাতে স্পৰ্শ হুব লাভ কৰিম সুকুমল চৰণ যুগলা। সঁচাকৈ নিৰ্লজ্জ পৰ্বতই জগতৰ মাজে অহংকাৰী অৰ্থত নাৰী চাও বাৰু আদিতি কোনে ৰক্ষা কৰে এই অম্বৰাসুৰৰ হাতৰ পৰা। আহা হসি, কামা নলে দগ্ধ দৈত্যৰ জীৱন। এটিবাৰ দিয়া মোক আলিঙ্গন।